ক্লাছ থ্ৰীৰ পৰা শিকিছিলোঁ আৰু বাঁহী মই তিনি বছৰমান হৈছে বাঁহী শিকা। নামটো কি? মোৰ নাম চিন্ময় স্তুতি বৰা। কেনেকুৱা লাগিলে আজি হয় ভবা নাছিলোঁ কেতিয়াও এনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ঘৰত বিহুৰ দিনাখন গৰু বিহুৰ দিনাখন বিহু মাৰিম বুলি। বহুত ভাল অভিজ্ঞতা হ'ল, তেখেতৰ সন্মুখত বজাই বহুতেই ভাল লাগিল। এটা ঢোলৰ সেৱ আকৌ কেনেকুৱা লাগিল? আজি এই বছৰ আমাৰ 12 বছৰ হৈছে সম্পূৰ্ণ হৈছে এই দলটি গঠন হোৱা। পোনপ্ৰথমে এই দলটিত আমি 4 জনী ছোৱালী আৰু 4 জন ল'ৰা আছিলোঁ। তাৰপিছত লাহে লাহে এনেকৈ আমি মানে চিন্তা কৰিলোঁ যে আমি ছোৱালীয়ে যদি চব কৰিব পাৰোঁ, ঢোল পেঁপা এনেকৈ বজাব পাৰোঁ, তেতিয়াহ'লে আমি এটা ছোৱালী দলে গঠন কৰিব পাৰোঁ বুলি ভাবিলোঁ। এতিয়া এনেকৈ পেঁপা খুব ধুনীয়া বজোৱা দেখিছিলোঁ, যদি পেঁপাটো অকণমান বজাই দিলে ঠিক আছে। ছোৱালী 25 গৰাকী আছে। হয়।